Namaskar, my name is Science TNN News. Aru ei muhurto dibor hoisu ek guruttopurno khobor. শিলাদৈত্য দেৱক গ্ৰেপ্তাৰ কৰক। শিলাদৈত্যৰ বিৰুদ্ধে তদন্ত বিচাৰিছে আমচুৰ সভাপতি ৰেজাউল কৰিমে। লামডিং উচ্ছেদ অভিযানৰ লগত জড়িত থকা অভিযোগ উত্থাপন হৈছে শিলাদৈত্য দেৱৰ ওপৰত। শিলাদৈত্যৰ বিৰুদ্ধে তদন্ত বিচাৰিছে আমচুৰ সভাপতি ৰেজাউল কৰিমে। শিলাদৈত্য দেৱৰ ওপৰত অভিযোগ উত্থাপন হৈছে যে লামডিং বনাঞ্চল ধ্বংস কাৰ্যত জড়িত আছে শিলাদৈত্য দেৱ। আৰু শিলাদৈত্য দেৱ বিধায়ক হৈ থকাৰ সময়তো বনাঞ্চল ধ্বংস হৈছিল আৰু বনাঞ্চল ধ্বংসৰ হোৱা সময়ত কোনো ব্যৱস্থা লোৱা নাছিল শিলাদৈত্য দেৱে। লামডিং বনাঞ্চল ধ্বংস কাৰ্যৰ কথাও গোপনে ৰাখিছিল শিলাদৈত্য দেৱে। আৰু এই মন্তব্য আগবঢ়াইছে আমচুৰ সভাপতি ৰেজাউল কৰিমে। লামডিঙৰ বনাঞ্চলত বাস কৰা লোকসকল বাংলাদেশী নহয় আৰু আমচুৰ সভাপতিগৰাকীয়ে শিলাদৈত্য দেৱৰ লগত চেলেঞ্জ কৰিছে আৰু লামডিঙৰ বনাঞ্চলত বাস কৰা লোকসকল বাংলাদেশী নহয়। এই মন্তব্য আমচুৰ সভাপতি ৰেজাউল কৰিমৰ। আমচুৰ সভাপতিগৰাকীয়ে চেলেঞ্জ জনাই কয় যে লামডিং বনাঞ্চলৰ পৰা এজন হ'লেও বাংলাদেশী বাচি উলিয়াওক আৰু এই চেলেঞ্জ জনাইছে শিলাদৈত্য দেৱক। আৰু এই মুহূৰ্তত জনাই আছোঁ সেই গুৰুত্বপূৰ্ণ খবৰটো। শিলাদৈত্য দেৱক গ্ৰেপ্তাৰ কৰক। লামডিং উচ্ছেদ অভিযানৰ লগত জড়িত শিলাদৈত্য দেৱ আৰু শিলাদৈত্য দেৱৰ বিৰুদ্ধে তদন্ত বিচাৰিছে আমচুৰ সভাপতি ৰেজাউল কৰিমে। আৰু আমাৰ হাতত এই মুহূৰ্তত সেই মন্তব্য আছে আৰু এই মুহূৰ্তত সেই মন্তব্য শুনাব বিচাৰিছোঁ। দ্বিতীয় কথাটো হৈছে আপোনালোকে শিলাদিত্যৰ কথাটো যিটো কৈছে, আচলতে শিলাদিত্য হৈছে এতিয়া বৰ্তমান আপোনালোকে জানে শিলাদিত্য হৈছে ভিৰ বাছত থিয় হৈ থকা এজন যাত্ৰী যাৰ বহিবলৈ ঠাই নাই। গতিকে ঠাই বিচাৰি শিলাদিত্যই এতিয়া আবুল তাবুল প্ৰলাপ বকা আৰম্ভ কৰিছে। কাৰণ আপোনালোকে চাব, কাৰণ তেওঁৰ এম এল এৰ গতিটোও গ'ল। যিজন মানুহ ভাগি সংখ্যালঘু বোর্ডর চেয়ারম্যান আছিল তেওঁক এতিয়া আতরাই তেওঁ বিধায়ক হল আৰু তেওঁ এতিয়া ডিমোশন হৈ আকৌ সেইটো চেয়ারম্যান হল। গতিকে তেনেকুৱা ব্যক্তিৰ পৰা অসমৰ ৰাইজে ভাল কথা আশা কৰিব নোৱাৰি। গতিকে শিলাদিত্য দেৱ ডাঙৰীয়া আচলতে এতিয়া বৰ মতি ভ্ৰম ঘটিছে। শিলাদিত্য দেৱে মই প্ৰথমতে আপোনালোকৰ জৰিয়তে চেলেঞ্জ কৰিছো, তেওঁ পাঁচ বছৰ বিধায়ক আছিল, পাঁচ বছৰ বিধায়ক থাকি তেওঁ এজনে বাংলাদেশী কিয় উলিয়াব নোৱাৰিলে? মই চেলেঞ্জ কৰিছো, মুকলিভাৱে শিলাদিত্যক চেলেঞ্জ কৰিছো। শিলাদিত্যৰ অংশী বংশী বাংলাদেশী হ'ব পাৰে, ন কোটিত টকা কোনো সংখ্যালঘু বাংলাদেশী নহয়। মই প্ৰত্যাহ্বান জনাইছো শিলাদিত্য দেৱ ডাঙৰীয়াক, এজন মানুহ বাংলাদেশী দেখুৱাই দিয়ক। আজিও সংবাদ মাধ্যমত মই দেখিছো তেওঁ কৈছে এজন মানুহৰ নাম বাংলাদেশৰ ভোটাৰ তালিকাত আছে, ইয়াতো আছে, তেওঁ চৰকাৰত আছে, তেওঁ ভাষিক সংখ্যালঘু বোৰ্ডৰ মানে এতিয়া চেয়াৰমেন হৈছে, ডিমোশ্যন হৈ পেলাই বিধায়ক পদ তেওঁ গ'ল। গতিকে সেইজন ব্যক্তি চৰকাৰত আছে যিহেতু তেওঁ প্ৰমাণ কৰি দিয়ক, আৰু যদি প্ৰমাণ কৰিব নোৱাৰে এনেকুৱা আবুল তাবুল বকাটো বন্ধ কৰি দিব লাগে। গতিকে শিলাদিত্য দেৱৰ কথাত আমি আমচুৱে কোনোদিন গুৰুত্ব দিয়া নাই আৰু গুৰুত্ব নিদিওঁ। আৰু আপোনালোকে আৰু এটা কথা যি সুধিছে যে বনাঞ্চল ধ্বংস উদালিৰ পৰা গৈ বিভিন্ন মানুহে কৰিছে, তেওঁক ট্ৰেইনত কি কপিলি এক্সপ্ৰেছ নেকি সেই ট্ৰেইনত গৈ মানুহ তাৰ পৰা ৰাতি নামে, নামি পেলাই বনাঞ্চলৰ গছ গছনি কাটিছে, জীৱ জন্তু হত্যা কৰিছে। ইমানখিনি কথা যদি বিধায়ক হৈ জানে এতিয়া মোৰ সন্দেহ হৈছে। মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীক আহ্বান জনাম যে শিলাদিত্য দেৱৰ বিৰুদ্ধে এটা ইনকোৱাৰী হ'ব লাগে। এটা ইনকোৱাৰী এইকাৰণে হ'ব লাগে যে তাত বনাঞ্চল ধ্বংস কৰাৰ কথা তেওঁ গম পায়, জীৱ জন্তু হত্যা কৰাৰ কথাটো গম পায়, কোন মানুহ গৈ হত্যা কৰিলে গম পায়। এতিয়া আমাৰ সন্দেহ হৈছে সমগ্ৰ বনাঞ্চলটো ধ্বংস কৰাৰ মূল খলনায়কটো হৈছে শিলাদিত্য দেৱ। কাৰণ ইমানখিনি কথা জানিছে তাৰমানে তেওঁ হয়তো এই কোনো চোৰাং চিকাৰী বা যিবিলাকে বন ধ্বংস কৰা মানুহ এইবিলাক মানুহৰ নেটৱৰ্কৰ হয়তো সেয়া তেওঁ হৈছে মাষ্টাৰ মাইণ্ড। গতিকে তেওঁ সেইকাৰণে কথাবিলাক গম পায়, গতিকে সেইকাৰণে তেওঁ এই কথাটো ক'ব পাৰিছে। তাৰ কাৰণে তেওঁ বিধায়ক হৈ থকাত কোনো একশ্যন লোৱা নাই, তেওঁ বন বিভাগক জনোৱা নাই, অসমৰ মুখ্যমন্ত্ৰী সেই সময়ৰ আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াকো জনোৱা নাই। গতিকে কথা লুকাই কোনে ৰাখে, কথা কোনে লুকাই ৰাখে? যোনজনে দুই নম্বৰী কৰে তেওঁহে কথা লুকাই ৰাখে। গতিকে কথা লুকাই ৰখাৰ গাপ দিয়াৰ অপৰাধত মই ভাবো যে শিলাদিত্যকো গ্ৰেপ্তাৰ কৰিব লাগে। আৰু এই সমগ্ৰ যদি তাত বন ধ্বংস হৈছে, তাত যদি কিবা অনৈতিক কাৰ্য হৈছে, সমগ্ৰ কাৰ্যৰ আঁৰৰ মানুহজন হৈছে শিলাদিত্য দেৱ। আৰু তেওঁৰ বক্তব্যতে এই কথাটো স্পষ্ট হৈছে। গতিকে মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰী অসমৰ, তেওঁক মই অনুৰোধ জনাইছো এই ক্ষেত্ৰত এটা উচিত
এটা উচ্চ স্তরের তদন্ত ঘোষণা করিব লাগে আর তদন্তর আওতালয় আনিব লাগে।